हेलो एवरीवन आरो टा भिडिओ लय सकलोके स्वागतम जनाइछु आशा करिछु आपनालोक सकलो भाले आसे भोगाली बिहु आहि पाले आरो बिहु उपलक्षे मय आपनालोकर बाबे तेल पिठा बा बहुते बर पिठा घिला पिठा बुलियो कय ए रेसिपिटो लय हेछु भोगाली बिहु तेल पिठा नबनाले बिहुतु किबा आधरुवा लागे आरो सकलोवे बनाबो जना ए रेसिपिटो आपनालोकलय लय आहिलु मयनो केनेकय बनालु आहकसुन देइ नकरि आजै भिडिओटो आरम्भ करू। প্ৰথমতে বাটি এটাত দুকাপ চাউল লৈছোঁ। এই চাউল যিকোনো আৰৈ চাউলৰ ভাত খোৱা চাউল ল'ব পাৰে। লগতে মই আধা কাপ জহা চাউল লৈছোঁ। জহা চাউল দিলে পিঠাগুড়িখিনি খুব ধুনীয়া গোন্ধ হয়, লগতে পিঠাকেইখনো খাবলৈ ভাল হয়। চাউলখিনি দুঘণ্টাৰ বাবে তিয়াই ৰখাৰ পিছত ভালদৰে ধুই পানীখিনি টুকি ল'লোঁ। পানীখিনি টুকি লোৱাৰ পিছত কাপোৰ এখনত বহলাই থৈছোঁ যাতে চাউলৰ পানীখিনি অকণমান শুকাই যায়। চাউলৰ পৰা যথেষ্টখিনি পানী শুকাই গ'ল, অকণমান আছে কাৰণ বেছিকৈ যদি শুকাই যায় তেতিয়া পিঠাগুড়ি খুন্দিবলৈও অকণমান কষ্ট হয়। এতিয়া পিঠাগুড়িখিনি প্ৰথমতে খুন্দি লওঁ। আজিৰ ভিডিঅ'টোৰ এইখিনিলৈ যদি ভাল লাগিছে তেতিয়াহ'লে প্লিজ লাইক এটা কৰি দিব। যদি আপুনি মোৰ চেনেলত নতুন হয় চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব যাতে যিকোনো ভিডিঅ' আপলোড কৰিলে আপোনালোকে ন'টিফিকেশ্যন পাই যায়। পিঠাগুড়িখিনি খুন্দি হৈ গ'ল, মই এতিয়া চালিব লৈছোঁ আৰু এইখিনি চালি হৈ গ'ল। এতিয়া মই এইখিনি ৰাখি থৈ দিওঁ আৰু পিঠাৰ বাবে মই গুড় ৰেডি কৰি লওঁ। পেন এখনত সৰুকৈ কাটি লোৱা এবাটি গুড় দিলোঁ, লগতে একাপৰ চাৰিভাগৰ এভাগ জোখৰ পানী দিছোঁ। গেছটো ল' কৰি মই প্ৰথমতে এই গুড়খিনি উতলাই ল'ম আৰু এই গুড়খিনি পাগুঠা হ'ব নালাগে। গোটেইখিনি গুড় যেতিয়া গলি যাব তেতিয়া নমাই ৰাখিলেই হ'ল। গুড়খিনি গলি যোৱা ঠাণ্ডা হ'বলৈ ৰাখি দিলোঁ। এইখিনি সময়ত মই বেটাৰটো বনাই লওঁ। ইয়াৰ বাবে বাটি এটাত মই দুকাপ পিঠাগুড়ি লৈছোঁ। মই পিঠা কমকৈ বনাইছোঁ বাবে পিঠাগুড়িও কমকৈ লৈছোঁ। ইয়াত ফ্লেভাৰৰ বাবে কমলাৰ বাকলি খুন্দি দিলোঁ, লগতে চফ দিব পাৰে, মই চফ ভাল নাপাওঁ বাবেই নিদিলোঁ। কমলাৰ বাকলি দিলে ফ্লেভাৰ এটা খুব ধুনীয়া হয়, লগতে এচিকুট নিমখো দিছিলোঁ, দেখুৱাবলৈ পাহৰি থাকিলোঁ। এতিয়া গলাই থোৱা গুড় আৰু অকণমান পানী দিছোঁ। মই প্ৰথমতে এটা স্মুথ বেটাৰ বনাই ল'ম আৰু পানী একেচাততে দিব নালাগে কাৰণ বেটাৰটো আমাক বেছি ডাঠ বা বেছি পাতল নালাগে আৰু ইয়াৰ যিটো কনচিষ্টেঞ্চি হয় মই সেইটো আপোনালোকক দেখুৱাই দিম। কিন্তু প্ৰথমতে এই পিঠাগুড়িখিনি ভালদৰে মিক্স কৰিব লাগিব, তেতিয়াহে পিঠা ভাল হয়। প্ৰথমতে মই 3-4 মিনিট এইদৰে পিঠাগুড়িখিনি ভালদৰে মিহলিকৈ লৈছোঁ। মোৰ বেটাৰটো ডাঠ হৈ আছিলে সেইবাবে আকৌ অকণমান পানী দিলোঁ আৰু এইদৰে কণ্টিনিউ মই ফেটি লৈছোঁ যাতে ইয়াত কোনো ধৰণৰ লাম্পছ থাকি নাযায়। একেবাৰে শেষত মই সৰুকৈ কাটি লোৱা কেইটামান কিচমিচ দিছোঁ কাৰণ কিচমিচ মোৰ খুব প্ৰিয় হয়, গতিকে মই ইয়াত চফ বা বেলেগ বস্তুৰ সলনি কিচমিচ যোগ কৰিলোঁ। কিন্তু এইটো সম্পূৰ্ণ অপচনেল হয়, যদি ভাল লাগে দিব পাৰে আৰু ইয়াৰ যিটো কনচিষ্টেঞ্চি হয় সেইটো আপোনালোকক দেখুৱাইছোঁ। এনেকুৱা বেটাৰ হ'লে খুব ভাল হয় আৰু এই বেটাৰটো মই এঘণ্টাৰ বাবে ঢাকি ৰাখিছোঁ কাৰণ বেটাৰখিনি থৈ দিলেহে পিঠা ভাল হয়। কেৰাহী এটাত তেল সৰহকৈ দিলোঁ। মই ৰিফাইণ্ড ব্যৱহাৰ কৰিছোঁ, মিঠাতেলো ব্যৱহাৰ কৰিব পাৰে। তেলখিনি যেতিয়া ভালদৰে গৰম হৈ আহিল তেতিয়া গেছটো মই মিডিয়াম কৰি এখন এখনকৈ পিঠা ভাজিব লৈছোঁ আৰু গোল হেতা থাকে তেনেকুৱা হেতা ব্যৱহাৰ কৰিব, পিঠাকেইখন গোল হয়। তেলত দিয়াৰ পিছত লগে লগে পিঠা লৰাই দিয়া নাই, যেতিয়া নিজে নিজেই ফুলি আহিছে মই তেতিয়া লৰাইছোঁ আৰু ওলট পালটকৈ থাকিব লাগিব যাতে দুয়োফালে পিঠাখন ভালদৰে ভজা হয়। আৰু এই পিঠা বনোৱাৰ আগতে বেটাৰখিনিত মই বেকিং ছ'ডা বা বেকিং পাউডাৰ কোনো ধৰণৰ ব্যৱহাৰ কৰা নাই। সৰুৰে পৰা মায়ে যেনেকৈ বনায় মই তেনেকৈ আচলতে বনাইছোঁ আৰু মই এই পিঠা মাৰ পৰাই বনাব শিকিছোঁ। প্ৰথম পিঠাখন বনাই হৈ গ'ল আৰু এইদৰেই মই এখন এখনকৈ বাকীকেইখনো বনাই যাম। আচলতে এই পিঠা বনোৱাৰ সময়ত তেলখিনি যথেষ্ট গৰম হৈ থাকিব লাগে, লগতে তেল অকণমান সৰহকৈ লাগে যাতে পিঠাকেইখন ডুব যায়। তেনেকুৱা হ'লে পিঠা কেতিয়াও নুফুলাৰ নহয়। যদি আপোনালোকে নতুনকৈ বনায় তেতিয়াও পিঠাখন ফুলিব, কিন্তু বেটাৰ বনোৱাৰ সময়ত সাৱধান হ'লেই হ'ল যাতে এই বেটাৰখিনি পনীয়া হৈ নাযায়।
पानी बेसि हमें पिठा बनबले जथेष कष्ट और एटा मैं पिठा बन गई हो गल मैं अक डार्क कलर हमें भल पाँ भलरे भाजी लैसो आशा करूँ आज रेसिपी आपनलोर निश्चय भल लगिले और समूह राइज मोर चेनेल फल आम बापुटी हाँ भोगाली विहुर बहुत बहुत शुभेच्छा जानालो और विहुटो जाते आपनलोर खूब भलदरे पार है पुनर आम नतुन एट भिडिओर सजिल आकुके